কবিতাৰ শিৰোনাম ভালপোৱা এক মুক্ত পক্ষী। কথা বদৰুল হক, পাঠ ৰিচা বৰা। ভালপোৱা এক মুক্ত পক্ষী, ভাল পাব নোৱাৰি মুক্ত পক্ষীক বন্দী কৰি। ভালপোৱা এক মুক্ত পক্ষী, যদি যাব বিচাৰে উৰি, মুক্তি কৰি দিয়া মুক্ত আকাশত, নাৰাখিবা আবদ্ধ কৰি। ভালপোৱা এক মুক্ত পক্ষী, সহ্য নহয় মুক্ত পক্ষীৰ শিকলিৰ বন্দী। ভালপোৱা এক মুক্ত পক্ষী, মুক্ত পক্ষীক নকৰিবা বন্দী, স্বাধীন কৰি দিয়া মুক্ত আকাশত, ল'বলৈ দিয়া ন ন নতুনত্বৰ স্বাদ। ভালপোৱা এক মুক্ত পক্ষী, নিবিচাৰে কোনো বন্ধন, বুকু ভৰি আছে অযুত আশা, অযুত সপোন, কৰিব বিচাৰে পূৰণ। ভালপোৱা এক মুক্ত পক্ষী, নিবিচাৰে স্বৰ্ণ পিঞ্জৰাৰ বন্ধন, মুক্ত আকাশ মুক্ত বতাহৰ আমোদ কৰিব বিচাৰে গ্ৰহণ। ধন্যবাদ।